এই দুইখন পাৰ্ক আচলতে আগতে আছিলেই আৰু এইখন পাৰ্ক যেনিবা বিশেষ একোৱে নাছিলে, ইয়াত অস্তিত্বটো তেনেকুৱা নোহোৱাৰ নিচিনা আছিলে। ভূপেন হাজৰিকা পাৰ্কখন আছিলে কিন্তু মেইনটেইন হৈ থকা নাছিলে, আৰু এইখন পাৰ্কত বিশেষ একো নাছিলে। সেইখন ভূপেন হাজৰিকা শক্তি উদ্যান আৰু এইখন চেনিৰাম দাস স্মৃতি উদ্যান, দুইখন পাৰ্ক। এইখন হ'ল প্ৰতিষ্ঠাতা আমাৰ বিশ্বনাথ নগৰ কমিটিৰ, আজি 52 বছৰ আগতে তেওঁ প্ৰতিষ্ঠাতাৰ নামত, তেখেতৰ নামত হৈছিলে, কিন্তু পাৰ্কখন বহুদিন অৱহেলিত হৈ আছিলে। গতিকে ভবা হ'ল যে আজি কেইদিনমান আগতে, 1-1.5 মাহমান আগতে, যে পাৰ্কখন অলপ ভাল কৰিব পৰা যায় নেকি। তেনেকৈ আৰম্ভ কৰি আমাৰ মিউনিচিপাল বৰ্ডৰ এক্সিকিউটিভ অফিচাৰ দেৱাশিষ গোস্বামী, আমি আৰু আমাৰ অফিচৰ যিমানখিনি ষ্টাফ আছে, অফিচাৰ আছে, প্ৰত্যেকে ভাবিলোঁ, ভবামতে কাম হ'ল। আৰু এতিয়া এটা নতুন ৰূপত হেৰি কৰিব বিচাৰিছোঁ। আজি আপোনালোকে দেখিছে, সকলোকে আমি ইয়ালৈ মাতিছোঁ। আজি ইয়াক আমি পুনৰ নিৰ্মিত পাৰ্কখন উদ্বোধন কৰিলোঁ, প্ৰধানকৈ শিশুৰ বাবে আৰু আন সকলোৰে বাবে। আৰু এটা ভবা হৈছে যে এইটো আমাৰ পৌৰসভাই নিজে চলাব এইখন পাৰ্ক, আৰু ইয়াতে যিকোনো এক্টিভিটি, ৰাতিপুৱা য়োগা, প্ৰাণায়াম ক্লাছ, এইবিলাক কৰা হ'ব। মৰ্ণিং ৱাকৰ কাৰণে আহিব পাৰিব। ইয়াত আমি মাহিলী এটা মাচুল এটা ল'ম, আৰু কোনোবাই মাহিলী ল'ব খুজিলে সেইটো অকণমান কনচেশ্যনেল ৰেটত দিয়া হ'ব। আৰু তাত বাদে ডেইলী হিচাপতো এটা আমি মূল্য, প্ৰৱেশ মূল্য ল'ব লাগিব, নহ'লে পাৰ্কখন মেইনটেইন কৰিব নোৱাৰিম। আৰু কোনোবাই যদি কিবা ইভেণ্টৰ কাৰণে ল'ব খোজে, নিজৰ কিবা সৰু উৎসৱ পাৰ্বণ কিবা যদি কৰিব খোজে, তেতিয়াও ল'ব পাৰিব। এটা তাৰ উচিত মূল্য এটা থাকিব, নিৰ্ধাৰিত মূল্য থাকিব। সেই অনুপাতে এই গোটেইখিনি পৌৰসভাই চলাব আৰু পৌৰসভাৰ সম্পত্তি হৈ থাকিব আৰু মেইনটেইন পৌৰসভাই কৰিব। আচলতে গোটেই পাৰ্ক কথাটোতে হ'ল, পাৰ্কত যদি কোনোবাই অকল প্ৰফিটৰ কথা চিন্তা কৰি কৰে, পাৰ্ক বস্তুটো এটা ছ'চিয়েল এটা কমিটমেণ্ট এটা। গতিকে খুব কম পাৰ্ক আছে যিবিলাক পাৰ্ক মানে লাভজনকভাৱে চলাব পাৰি, কম আছে। আৰু তাত বাদে মেজৰিটি পাৰ্ক কি হয়, এইটো এটা ছ'চিয়েল কমিটমেণ্ট এটা থাকে। গতিকে এইটো মানে কিছুমান অফিচ বা কিছুমান কৰ্পৰেট বা ক'ৰবাৰ পৰা তেনেকৈ মিলাই চলোৱা হয়। কিন্তু আজিকালি পৰিৱৰ্তিত অৱস্থাত এই পাৰ্কখনত যদি আমি ৰাতিপুৱা মৰ্ণিং এক্টিভিটি কৰোঁ, য়োগা, প্ৰাণায়াম এইবিলাক কৰোঁ, আৰু যদি সৰু সৰু ফাংচনৰ কাৰণে যদি আমি পাৰ্কখন দিওঁ, তেতিয়াহ'লে আমি এটা প্লান কৰিছোঁ যে ইয়াতে দুজন মানুহ, পাৰ্মানেণ্ট দুজন মানুহ দৰকাৰ হ'ব। এজন মালী লাগিব আৰু এজন ইয়াত কেয়াৰটেকাৰ এজন লাগিব। দুজন মানুহ ৰখাৰ কাৰণে মিনিমাম মেইনটেনেঞ্চৰ কাৰণে আমি যদি এটা পইচা, ৰেগুলাৰ পইচা এটা যদি আমি ইনকাম কৰিব পাৰোঁ, তেতিয়াহ'লে পাৰ্কখন চলি থাকিব। অকণমান এই পৰিকল্পনাৰ দৰকাৰ, আমি সেই পৰিকল্পনা। এই দুইখন পাৰ্ক আচলতে আগতে আছিলেই, আৰু এইখন পাৰ্ক যেনিবা বিশেষ একোৱে নাছিলে, ইয়াত অস্তিত্বটো তেনেকুৱা নোহোৱাৰ নিচিনা আছিলে। ভূপেন হাজৰিকা পাৰ্কখন আছিলে কিন্তু মেইনটেইন হৈ থকা নাছিলে, আৰু এইখন পাৰ্কত বিশেষ একো নাছিলে। সেইখন ভূপেন হাজৰিকা শক্তি উদ্যান আৰু এইখন চেনিৰাম দাস স্মৃতি উদ্যান, দুইখন পাৰ্ক। এইখন হ'ল প্ৰতিষ্ঠাতা আমাৰ বিশ্বনাথ নগৰ কমিটিৰ, আজি 52 বছৰ আগতে তেওঁ প্ৰতিষ্ঠাতাৰ নামত, তেখেতৰ নামত হৈছিলে, কিন্তু পাৰ্কখন বহুদিন অৱহেলিত হৈ আছিলে। গতিকে ভবা হ'ল যে আজি কেইদিনমান আগতে, 1-1.5 মাহমান আগতে, যে পাৰ্কখন অলপ ভাল কৰিব পৰা যায় নেকি। তেনেকৈ আৰম্ভ কৰি আমাৰ মিউনিচিপাল বৰ্ডৰ এক্সিকিউটিভ অফিচাৰ দেৱাশিষ গোস্বামী, আমি আৰু আমাৰ অফিচৰ যিমানখিনি ষ্টাফ আছে, অফিচাৰ আছে, প্ৰত্যেকে ভাবিলোঁ, ভবামতে কাম হ'ল। আৰু এতিয়া এটা নতুন ৰূপত হেৰি কৰিব বিচাৰিছোঁ। আজি আপোনালোকে দেখিছে, সকলোকে আমি ইয়ালৈ মাতিছোঁ। আজি ইয়াক আমি পুনৰ নিৰ্মিত পাৰ্কখন উদ্বোধন কৰিলোঁ, প্ৰধানকৈ শিশুৰ বাবে আৰু আন সকলোৰে বাবে। আৰু এটা ভবা হৈছে যে এইটো আমাৰ পৌৰসভাই নিজে চলাব এইখন পাৰ্ক, আৰু ইয়াতে যিকোনো এক্টিভিটি, ৰাতিপুৱা য়োগা, প্ৰাণায়াম ক্লাছ, এইবিলাক কৰা হ'ব। মৰ্ণিং ৱাকৰ কাৰণে আহিব পাৰিব। ইয়াত আমি মাহিলী এটা মাচুল এটা ল'ম, আৰু কোনোবাই মাহিলী ল'ব খুজিলে সেইটো অকণমান কনচেশ্যনেল ৰেটত দিয়া হ'ব। আৰু তাত বাদে ডেইলী হিচাপতো এটা আমি মূল্য, প্ৰৱেশ মূল্য ল'ব লাগিব, নহ'লে পাৰ্কখন মেইনটেইন কৰিব নোৱাৰিম। আৰু কোনোবাই যদি কিবা ইভেণ্টৰ কাৰণে ল'ব খোজে, নিজৰ কিবা সৰু উৎসৱ পাৰ্বণ কিবা যদি কৰিব খোজে, তেতিয়াও ল'ব পাৰিব। এটা তাৰ উচিত মূল্য এটা থাকিব, নিৰ্ধাৰিত মূল্য থাকিব। সেই অনুপাতে এই গোটেইখিনি পৌৰসভাই চলাব আৰু পৌৰসভাৰ সম্পত্তি হৈ থাকিব আৰু মেইনটেইন পৌৰসভাই কৰিব। আচলতে গোটেই পাৰ্ক কথাটোতে হ'ল, পাৰ্কত যদি কোনোবাই অকল প্ৰফিটৰ কথা চিন্তা কৰি কৰে, পাৰ্ক বস্তুটো এটা ছ'চিয়েল এটা কমিটমেণ্ট এটা। গতিকে খুব কম পাৰ্ক আছে যিবিলাক পাৰ্ক মানে লাভজনকভাৱে চলাব পাৰি, কম আছে। আৰু তাত বাদে মেজৰিটি পাৰ্ক কি হয়, এইটো এটা ছ'চিয়েল কমিটমেণ্ট এটা থাকে। গতিকে এইটো মানে কিছুমান অফিচ বা কিছুমান কৰ্পৰেট বা ক'ৰবাৰ পৰা তেনেকৈ মিলাই চলোৱা হয়। কিন্তু আজিকালি পৰিৱৰ্তিত অৱস্থাত
এই পার্কখনত যদি আমি ৰাতিপুৱা মৰ্নিং এক্টিভিটি কৰোঁ, যোগা প্ৰাণায়াম এইবিলাক কৰোঁ, আৰু যদি সৰু সৰু ফাংচনৰ কাৰণে যদি আমি পার্কখন দিওঁ, তেতিয়াহ'লে আমি এটা প্লান কৰিছোঁ যে ইয়াতে দুজন মানুহ পাৰ্মানেণ্ট দুজন মানুহ দৰকাৰ হ'ব, এজন মালী লাগিব আৰু এজন ইয়াত কেয়াৰটেকাৰ এজন লাগিব। দুজন মানুহ ৰখাৰ কাৰণে মিনিমাম মেইনটেনেঞ্চৰ কাৰণে আমি যদি এটা পইচা, ৰেগুলাৰ পইচা এটা যদি আমি ইনকাম কৰিব পাৰোঁ, তেতিয়াহ'লে পার্কখন চলি থাকিব। অকণমান এই পৰিকল্পনাৰ দৰকাৰ, আমি সেই পৰিকল্পনাখিনি আমি কৰিছোঁ।